নেথাকো কালৈ কুৰৈ, যদিহে তৰু ভাৱনা কৰিছ বাকী দশ কি হব পাছত গম পাবি। ঐ ক্লাছটোৰ আৰম্ভণিতে এটা কৌতুক হব লাগে। এইটোনো কি ডাঙৰ কথা ছাৰ! এজন অফিচৰ কৰ্মচাৰী আছিল, তাৰ এটা সৰু বাচ্চা 7-8 বছৰীয়া, সৰু বুলি কলে নহয় আজিকালি, যি কি নহওক 7-8 বছৰীয়া এটা ল'ৰা আছিল। আৰম্ভ। নিশা হলে আন্ধাৰ হয় ৰাতি পুৱা, আমি হৈছো ষ্টুডেণ্ট নহয় খকুৱা, বিধে বিধে নানা ৰূপ দেখি লাগে ভাল, মাছ ধৰিবলৈ ব্যৱহাৰ কৰে লেঙেৰি জাল, ডালে পাতে গছে বনে ফুলে ৰমক জমক, কোনে পাৰে ছিঙিব ওখ গছৰ পাতক, ৰজাই বোলে গুচি যা দিছিল হুকুম, ভাল লাগে খাবলৈ কণীৰ কুহুম, মনে মনে নহব হুলস্থুল কৰি থাক, ও টেঙা লগত খাই চাবা খুতুৰা হাক, কোনে পাৰে কবলে শব্দটো গিনিছ, ইমানতে জানা মোৰ সপোনাথ কবিতাটো কৰি দিছো ফিনিছ। ইয়ে দোস্তি হামনাহি তৰংগে, কি মজা হৈছে তোৰ কবিতা তু। আৰম্ভণি ফিনিছ, হে নিশা হলে আন্ধাৰ হয় ৰাতি পুৱা, আমি হৈছো ষ্টুডেণ্ট নহয় খকুৱা, কোনে পাৰে কবলে শব্দটো গিনিছ, ইমানতে জানা মোৰ সপোনাথ কবিতাটো কৰি দিছো ফিনিছ। ৱাও ৱাও ৱাও, ইয়েছ ব্ৰো, ৱাও ৱাও ৱাও, ইয়াকে কোৱা হয় সপোনাথ কবিতা। আৰম্ভ হল ইয়াত, খতম হব হৌ তাত, আৰম্ভ হব গুৱাহাটীত, খতম হব দিল্লীত, যেন সপোনৰ দৰে, সেইবাবে দিয়া হৈছে নাম সপোনাৰ্থ কবিতা। উদাহৰণ স্বৰূপে, নিশা হলে আন্ধাৰ হয়, আন্ধাৰ নিশা ৰাতিত আৰম্ভ হৈছিলে, তাৰপিছতে কি কৈ দিলি, আমি হৈছো ষ্টুডেণ্ট নহয় খকুৱা, আৰম্ভ হল কত, নিশা আন্ধাৰত, আৰু সমাপ্তি ঘটিলে কত, খকুৱা ষ্টুডেণ্টত, তাৰ মানে এয়া সপোনৰ নিচিনা জানো হোৱা নাই। সকলো ফিচাৰ্চ বৈশিষ্ট্য সম্পূৰ্ণ হোৱাৰ পাছতে নাম দিয়া হৈছে সপোনাৰ্থ কবিতা। যি কি নহওক, এটা বিগ ব্ৰেকিং নিউজ আছিলে গাইজ। কৈ পেলা কৈ পেলা। মানে ছাৰ, বিগ ব্ৰেকিং নিউজটো এইটোৱে আছিল যে বন্ধুসকল, দিছ ইজ বিগ ব্ৰেকিং নিউজ, ৰাতি হলে আমাৰ ফালে আন্ধাৰ হয়, কেতিয়াবা কেতিয়াবা আকৌ অলপ অলপ জোনাক হয়, আপোনালোকৰ ফালে বাৰু কেনেকুৱা হয়? হয় বিতাই দে, ৰাতি হলে আমাৰ ফালে এন্ধাৰ হয়, এই পূৰ্ণিমাৰ ওচৰত বাৰু অলপ অলপ জোনাক হয়, আপোনালোকৰ ফালে কেনেকুৱা হয়?
সঁচাকে আকৌ বিগ ব্ৰেকিং নিউজ, ৰাতি হলে আমাৰ ফালে এন্ধাৰ হয়। ইছ খুশি মে, আৰম্ভণি গীতটো ফিনিচিং হ'ব লাগে, অকে? হ'ব ছাৰ, হ'ব ছাৰ, টেনচন নল'ব, ৰেডি? ঐ কলা কলা ডালৰ বুৰে আকাশখন আৱৰিছে, সুখৰে ক্ষণ গণি গণি জননীয়ে কান্দিছে, তেজাল ডেকা গাভৰুৱে বীৰৰে সাজ সাজিছে, দেশ জাতিক বচাবলে অসম সেনা আহিছে, সাৰে আছো মই আৰু হত জনগণ, দহৰ বাবেই মই আহিছো ওলাই, মোৰ দেশৰ মাটিৰ গান গাবলে সদায়, ও ভাৰতৰে পূৰ্ব দিশত সোণালী অসম, গৌৰৱে চিয়ৰো মই জয় আই অসম, জয়।